ঘূৰি নাহিল ৰিংকু সিংৰ মেজিক তীব্র যুঁজিও শেষ অভাৰত হায়দৰাবাদৰ হাতত পৰাস্ত পাঞ্জাব আই পি এলত শ্বাসৰুদ্ধ যুঁজ ছটা বলত প্ৰয়োজন হৈছিল 29 ৰাণৰ বেটিং কৰি আছে নৱগত আশুতোষ শৰ্মা আৰু পূৰ্বৰ মেচৰ নায়ক শশাংক সিঙে বল কৰিছে অভিজ্ঞ জয়দেৱ ওনাটকটে প্ৰথম দুটা বলত আশুতোষে কৰিলে 6 ৰাণ সেই সময়ত অনেকে হয়তো ফ্লেচবেকলৈ গৈছে এবছৰৰ আগতে এইটো দিনতে কে কে আৰৰ ৰিংকু সিঙে অসাধ্য সাধন কৰিছিল পাঞ্জাৱে সপোন দেখিবলৈ ধৰিলে আকৌ কিবা মেজিক হ'ব নেকি এইবাৰো নাই সেয়া যাদু নহ'ল স্নায়ুৰ যুদ্ধত জয়লাভ কৰিলে অভিজ্ঞ ওনাটকটে শেষত প্ৰীতি জিন্টাৰ পাঞ্জাৱ 2 ৰাণত পৰাস্ত হয় পাঞ্জাৱ কিংছৰ অধিনায়ক শিখৰ ধাৱানে টছত জয়লাভ কৰি প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত লয় পাঞ্জাৱৰ বলাৰৰ আৰম্ভণি বেয়া নাছিল বিশেষকৈ অৰ্ষদীপ সিঙে আৰম্ভণিতে হায়দৰাবাদৰ যিদৰে এটাৰ পিছত এটাকৈ উইকেট দখল কৰিছিল এটা সময়ত এনে লাগিছিল যেন পেট কামিন্সৰ দলে 150 ৰাণ অতিক্ৰম কৰাটো যথেষ্ট প্ৰত্যাহ্বানজনক হ'ব খেলৰ দশম অভাৰত হায়দৰাবাদে 66 ৰাণৰ ভিতৰতে 4টা উইকেট হেৰুৱালে পিছে যুৱ বেটাৰ নীতিশ কুমাৰ ৰেড্ডীয়ে প্ৰথমে ক্লাছেন আৰু তাৰ পিছত আব্দুল ছামাদৰ সৈতে অংশীদাৰিত্ব কৰি 150 ৰাণ অতিক্ৰম কৰে নীতিশে 37টা বলত 66 ৰাণ কৰে তেওঁ আব্দুল ছামাদে কৰে 25 ৰাণ মূলত ৰেড্ডি আৰু ছামাদৰ বেটিঙৰ সহায়ত হায়দৰাবাদে 182 ৰাণ সংগ্ৰহ কৰে পাঞ্জাৱৰ পেচ ছাপৰ্টিং পিটছত 183 ৰাণৰ এই লক্ষ্যত উপনীত হোৱাটো যথেষ্ট প্ৰত্যাহ্বানজনক আছিল সেই কথা পাঞ্জাৱৰ ইনিংছৰ আৰম্ভণিৰ পৰাই বুজা গৈছিল হায়দৰাবাদে এটাৰ পিছত এটাকৈ উইকেট দখল কৰি পাঞ্জাৱৰ ওপৰত আৰম্ভণিৰে পৰা হেঁচা প্ৰয়োগ কৰে দলৰ প্ৰথম 3টা উইকেট মাত্ৰ 20 ৰাণতে পৰিল সেই প্ৰাৰম্ভিক জোকাৰণিৰ পাছত কাৰণে 29 ৰাজাই 28 ৰাণ কৰি পাঞ্জাৱক কিছু সকাহ দিলে ইয়াৰ পিছত আশুতোষ আৰু শশাংকই অসম্ভৱ মেচ এখন টানি শেষ অভাৰলৈ লৈ গ'ল সপ্তম উইকেট জুটিত তেওঁলোকে 66 ৰাণ কৰে দুই তৰুণ বেটাৰৰ কান্ধত নিৰ্ভৰ কৰি অন্তিম অভাৰত 26 ৰাণ কৰে ধাৱানৰ দলটোৱে কিন্তু শেষ ৰক্ষা নহ'ল 2 ৰাণত পৰাস্ত হ'ল পাঞ্জাৱ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ